हेलो फ्रेंड्स मोर चैनल स्वागतम जनाइছো মই আজি এজোৰ টচ মুগাৰ মেখেলা চাদৰত এটা ধুনিয়া ফেব্ৰিক ডিজাইন কৰি দেখাম প্ৰথমতে মই এইটো ডিজাইন এখন ডাঠ কাগজত এনেকৈ ভালদৰে আঁকি লৈ কাটি কৰি লৈছো এনেকৈ কৰিলে একেবাৰে সহজতে ফটাফট আঁকিব পাৰি কাৰ্বন পেপাৰতকৈ অতি সোনকালে আঁকিব পৰা যায় ডিজাইনটো ভালদৰে আঁকি ল'ব প্ৰথমতে তাৰপিছত মই ইয়া সিংকেটালৈ তলৰ যিটো ৰাউণ্ডটোৱেদি এনেকৈ আঁকি দিম একদম সহজতে হৈ যাব একেটা শেপতে আহিব গোটেইখিনিতে ডিজাইনটো তাৰপিছত অলপমান 2 ইঞ্চি মান ওপৰত আকৌ মই এটা এনেকৈ দিছো প্ৰথমতে মই মেখেলাখন চিলাই কৰি লৈ তাৰপিছত ইস্ত্ৰি কৰি লৈছো এনেদৰে বাকিখিনিটো মই আঁকি ল'ম গোটেইখিনিতে আঁকি ললো এতিয়া এটো মই প্ৰথমতে ব্লেক কালাৰ লৈছো ফেব্ৰিক কৰোতে সদায় ফেব্ৰিকৰ যিটো বটল সেইটো জুকাৰি ল'ব এটা কালাৰখিনি মিক্স হৈ যায় এনেকৈ 2 নম্বৰ ব্ৰাছে মই এনেকৈ আউটলাইনটো বনাই ল'ম প্ৰথমতে ভিডিওটো চাই ভাল লাগিলে লাইক কৰিব কমেন্ট কৰিব আৰু যদি আপুনি মোৰ চেনেলটো নতুন হয় তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো ক্লিক কৰি নাপাহৰিব এনেকুৱা ধৰণৰ নতুন ভাল ভিডিও পাবলৈ আৰু এই যিটো ডিজাইন হেতুৰ মই চাদৰো বনাম চাদৰখনৰ মই দেখাম ইয়াৰ লগত মই দহি কেনেকৈ বটিলো হেতু দহি ডিজাইনটো দেখাম এই দহি ডিজাইনটো লাগিলে কমেন্ট কৰিব হেতু মই দি দিম মোৰ চেনেলত পাই যাব তে মই এটো একেবাৰে সহজতে মই আঁকি দেখালো তেনেদৰে বাকিখিনিও আঁকি ল'ম মই এটা সাইডত মই গোটেইখিনি আঁকি ললো মই ওপৰটোত ব্লেক কালাৰ লৈছো তলটোত গ্ৰীন কালাৰ লৈছো ডাঠ যিটো গ্ৰীন এতিয়াটো স্কাই ব্লু কালাৰ লৈছো লৈ মাজৰ যিটো মাজৰ ভাগটো এটো ফিল কৰি লম ভালদৰে ফিল কৰি ললো ওপৰৰ এটো ভাগো মই ফিল কৰি লম একেটা কালাৰে তাৰপিছত মই এটো যেনেকুৱা কালাৰ কৰিছো ওপৰটো মই বেলেগ কৰিছো এটো মেৰুন কালাৰ দিছো তেনেদৰে মই এটা সাইডৰ গোটেইখিনি কৰি ললো মেখেলাখনত অলপমান ৰদ পৰিছে সেইকাৰণে এনেকুৱা দেখিছে এতিয়া মই এটো ৰেড কালাৰ লৈছো ৰেড কালাৰটো লৈ 2 নম্বৰ ব্ৰাছ ল'ব পাৰে মই এটো ব্ৰাছ নিজে বনাই লৈছো 2 নম্বৰ ব্ৰাছৰ সমানে এতিয়া কলকা ডিজাইন বনাইছো এনেকৈ সৰু সৰুকৈ আপুনি ডাঙৰো বনাব পাৰে মাজৰ যিখিনি ফাক ৰাখিছো সেইখিনিত মই বেলেগ কালাৰ দিম এনেদৰে তলখিনি মই আঁকি ললো আৰু ওপৰত মই এনেকৈ ডিজাইন দিছো জিগজাগ ষ্টাইলত তাৰপিছত মাজৰ যিখিনি সেইখিনিত মইটো হালধীয়া কালাৰটো দিম ইয়েলো কালাৰটো পাতল হয় সেইকাৰণে প্ৰথম কোটটোতে ধৰিব নোৱাৰি সেকেন্ড বাৰ কোট কৰিব লাগিব তেতিয়াহে ধৰিব পাৰি এটো কলকা ডিজাইনে বনাইছো এটো সেকেন্ড কোট কৰিছো তেতিয়া স্পষ্ট হৈ যাব তাৰপিছত এইখিনি যিখিনি স্কাই ব্লুৰ ভাগ আছিল সেইখিনিত মই ব্লেক কালাৰ দি কৰিছো এনেকৈ কলকা ডিজাইন তাৰপিছত বাকিখিনিও কৰি ল'ম তাৰপিছত ইয়াৰ মাজত মই এইটো যিটো বটল গ্ৰীন কালাৰ হেতু দি ৰাউণ্ড কৰিছো এইটো সাইডত মই ব্লেক যিটো ডাৰ্ক গ্ৰীন হেতু কৰিছো কলকা ডিজাইন ভালদৰে ধৰিব পৰা নাই চাগে ভিডিওত এটো মই বটল গ্ৰীন যিটো কালাৰ হেতু কৰিছো তাৰপিছত মাজৰ যিটো ভাগ হেতুত মই ব্লেক কালাৰ কৰি দিলো এতিয়া মই এটো ডট ডট কৰি দিছো ৰাউণ্ড
গোটেই ৰাউণ্ড শ্বেপটোত তলতো এনেকৈ ৰাউণ্ড ৰাউণ্ড কৰি দিছোঁ। তাৰপিছত তলৰ এইটো ৰাউণ্ড ৰাউণ্ড বল কৰি লৈ যিডাল তলৰ আউটলাইন হয় ফুলখিনিৰ তলৰ যিখিনিত ইয়াৰ ভিতৰত মই এইটো য়েল্লো কালাৰ দি ৰাউণ্ড ৰাউণ্ড কৰি দিছোঁ। তাৰপিছত ইয়াৰ মাজত সৰু সৰুকৈ ব্লেক কালাৰ দিছোঁ ডট ডটকৈ। ইয়াতো মই গ্ৰীণৰ মাজত ৰেড কালাৰ এটা ডট ডট দিলোঁ। তাৰপিছত গ্ৰীণটো চাৰিওফালে এনেকৈ ব্লেক কালাৰ দি ডট ডট দিছোঁ। এনেকৈ এতিয়া মই ব্লেক কালাৰ দি ডট ডট দি দিছোঁ। ইয়াৰ মাজতো এটা ডট দি দিছোঁ ব্লেক কালাৰে। মেখেলাখন সম্পূৰ্ণ হৈ গ'ল। চাদৰখনো মই দেখাম। চাদৰখনত মই আঁচলটোত দুটা আৰু ডট ডটৰ লাইন বেছিকৈ দিছোঁ, খালি কালাৰ বদলাই দিছোঁ আৰু শ্বেপটো সৰু কৰি দিছোঁ। এয়া চাদৰখনৰ দহি বটাৰ পিছতো মই দেখাম। চাদৰখনৰ দহি বটা ডিজাইনটো একদম বেলেগ। ইয়াৰ ভিডিঅ' লাগিলেও কমেণ্ট কৰিব, মই চেনেলত আপলোড কৰি দিম। একদম দীঘল দীঘল ডিজাইন, দেখিবলৈ ধুনীয়া। এয়া চাদৰ আৰু মেখেলা। ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো ক্লিক কৰিব নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।